ইমান ভয়ানকভাৱে অসমত পথ দুৰ্ঘটনা হৈ থকা ৰহস্য কি শুনি একদম আচৰিত হ'ব এখেত হ'ল কৃষক মুক্তিৰ সংগ্ৰাম সমিতি কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া সুপ্ৰভাত সকলোকে নমস্কাৰ জনাইছোঁ আন এটি নতুন ভিডিঅ'লৈ আৰু থমলেনখন দেখি চাগে নিশ্চয় গম পাইছে নহয়নে একদম ক'বলৈ গ'লে বহুত অমায়িক ল'ৰা আৰু আপোনালোকে চাগে নিশ্চয় সকলোৰে পৰিচিত হয়তো কিছু কিছুৱে চিনি নাপাব পাৰে কিন্তু এখেতে ৰাইজৰ কাৰণে জীৱন উচৰ্গা দিব পাৰে আৰু দি আহিছেও আপোনালোকে দেখিয়ে আছে নিউজবিলাকত স্মাৰ্ট মিটাৰৰ ওপৰত আৰু শিল শাকুত যেতিয়া ঘৰ উচ্ছেদ কৰিছিলে তেওঁ সেই তাঁত একদম উঠি পৰি জঁপিয়াই পৰিছিল আৰু তাৰ ফলত পুলিচে তেওঁক বহুত বেয়াকৈ প্ৰহাৰ কৰিছিল সেই নিউজবিলাক চাগে নোহোৱা হোৱা নাই সেই নিউজবিলাক নিশ্চয় আপোনালোকে পাব মই মিছা কথা কোৱা নাই এই ল'ৰাজন বহুত অমায়িক ল'ৰা আৰু একদম মধ্যবিত্ত মানুহৰ ঘৰৰ ল'ৰা কোনো গপ ভেম বোলা বস্তুটো এখেতৰ তাত নাই এই ল'ৰাজনৰ তাত আৰু একদম আচৰিত কি জানেনে সেইদিনাখন তেওঁ যিদিনা এই ঘটনাটো হৈছিলে সেইদিনা তেওঁ এটা মুক্ত কণ্ঠ বঁটা পাইছিলে আৰু সেই বঁটাটো লৈছিলে আৰু এখন মিটিঙত তেওঁ মানে উপস্থিত আছিল আৰু সেই মিটিঙৰ পৰা আহি পেলাই চাওদাং পথাৰত তেওঁ ৰৈ পেলাই ফোনত কথা পাতি আছিল ছাইডত কিন্তু হঠাতে তেনেকৈ এখন তীব্ৰ বেগী বাইক আহি পেলাই তেওঁ ৰৈ থকা মানুহটো পিছফালৰ পৰা খুন্দিয়াই চিটিকাই পেলালে আৰু তেওঁক কি কৰিছে জানেনে ততাতৈয়াকৈ মেডিকেলত ভৰ্তি কৰিছে ইয়াত বাৰু আপোনালোকে কি বুলি ভাবে মোৰ কিছুমান মানে এনেকুৱা অনুভৱ হয় যেন এইবিলাক কাম কৰোঁ বুলি কৰি আছে আৰু ইয়াৰ আগতেও কেইটামান তেনেকুৱা হৈছে ঘটনা কাৰণ সেই তেওঁলোকো তেনেকুৱাই মানে কিছুমান সংগঠনৰ লগত জড়িত তাৰপিছত তেনেকৈ ৰৈ থকা হেৰিতে খুন্দিয়াই দিছে মই পাইছিলোঁ কালি নিউজটো কি আছিলে তেওঁ নাজানো বাৰু কিন্তু আমাৰ বিদ্যুৎ শইকীয়া মই কথাহে কৈছোঁ তেওঁ সঁচাকৈ কৈছোঁ আপোনালোকে চাবচোন নিউজবিলাকত বহুত মানে মানুহৰ হকে মানে ৰাইজৰ হকে তেওঁ উঠি পৰি লাগে আৰু তেওঁক বাৰু কোনোবাই এইটো টাৰ্গেট কৰিছে নেকি নে বতাহটো দিলে ঠিকে আছে বতাহটো তেওঁ ল'লে বা সেই মিটিংখনৰ পৰা অহাৰ পিছতহে আৰু বোলে ক'ৰবাত গৈ আছিলে ফোনত বহুত বিজি তেতিয়াও বেলেগ কথা তেওঁ এটা ছাইডত ৰখি পেলাই কথা পাতি আছিলে আৰু তেতিয়া সেই বাইকখনে আহি পেলাই তেওঁক খুন্দিয়াই দিলে আৰু বহুত গুৰুত্বভাৱে আহত হৈছে আৰু ইয়াৰ আগতেও যেতিয়া তেওঁ শিলাকুত মানে হেৰি হৈছিলে মান মানে প্ৰতিবাদত নামিছিলে তেতিয়াও পুলিচে তেওঁক বহুত বেয়াকৈ তেওঁ বহুত মানে গুপ্ত হেৰিত জেগাত মানে মাৰপিট কৰিছিলে ঘূৰিয়াইছিলে তেনেকুৱা হৈছিলে আৰু বহুত বেয়া কৰিছিলে মানে এঠাইতে নহয় তাক কেইবাবাৰো এতিয়ালৈকে মাৰপিট কৰি আছে কিন্তু এইবিলাক মোৰ এনেকুৱা লাগে যে ষড়যন্ত্ৰ চলি আছে আৰু ষড়যন্ত্ৰৰ ফলতে এইবিলাক হৈছে কিন্তু ইমানো উঠি অহা ল'ৰাজনক মানে জীৱনটো ধ্বংস কৰিবলৈ বিচাৰিব নালাগে কাৰোবাৰ কিবা আখেজ আছে সেইটো তেওঁলোকৰ ব্যক্তিগত বা যদি ৰাইজৰ ফালৰ মানে চৰকাৰৰ ফালৰ পৰা কৈছে সেইটো তেওঁলোকৰ হেৰি কিন্তু উঠি অহা ল'ৰা এজনৰ জীৱনটো মানে নিমিষতে শেষ কৰিবলৈ বিচৰাটো বহুত দুৰ্ভাগ্যজনক কথাখিনি কওঁতে মানে মোৰ নিজৰে বেয়া লাগিছে কাৰণ তাৰ লগত একদম ওতঃপ্ৰোতভাৱে জড়িত আৰু প্ৰতিটো ক্ষেত্ৰতে কিবা আহক নহওক এতিয়া অলপ অৱশ্যে অলপ দিন সি সেইফালে থকাৰ কাৰণে সেইটো ছাইডত কাম কৰি আছে যিহেতু সেইটো কাৰণে ফোনৰ ইমান যোগাযোগ হোৱা নাই কিন্তু নিউজটো পাই পেলাই সঁচাকৈ বহুত বেয়া লাগিছে তেনেকুৱা যাতে আৰু মানে নহওক দেই কাৰো লগতে তেনেকুৱা নহওক কাৰণ ল'ৰাটো ঘৰৰ মানে তেনেকুৱা আৰু কোনোৱেই নাই আৰু জীৱনত ল'ৰাটোৱে বহুত ঘাত প্ৰতিঘাত পাই আহিছে সেইটো মানে তাৰ লগত যোন ঘনিষ্ঠ সেইসকলে মানে বুজি পাব আৰু সিমানখিনি মই নকওঁ কিন্তু এনেকুৱা কাম যাতে দুনাই নহওক তাৰ লগত সেইটোকে কামনা কৰিছোঁ তাৰ লগত বুলিয়েই নহয় আৰু বাকী যোনে যি মানে ভাবি আছে কাৰোবাৰ লগত তেনেকুৱা আখেজ পুৰাম বা কিবা কৰিম একদম সেইটো নাভাবিব সেইটো ভগৱানে জানে তাৰ লগত কি হ'ল সেইটো কৰোঁ বুলিয়েই কৰিছে নে কিবা দুৰ্ভাগ্যবশত হৈছে সেইটো সেই ভগৱানেহে জানিব মানুহে ভাবিব পাৰে তেওঁক প্ৰতিবাদ কৰে কিবা কৰে তাৰ ওপৰত তেওঁ বহুত পইচা পায় কিন্তু একদম নহয় বিশ্বাস কৰক বুলি কৈছোঁ একদম নহয় তাৰ নিজৰ গেঞ্জী এটা কিনিবলৈও তাৰ হাতত পইচা নাই এনেকুৱা মুঠতে অকল ৰাইজৰ হকেই মানে কাম কৰি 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 আজি তাৰ এয়া অৱস্থা আৰু বেমাৰো মানে কি যে যাৰ যাৰ তাৰমানে কি আৰু এইবিলাক ৰাইজৰ হকে মানে ওলাই আহোঁতে যিমান এইবিলাক মাৰ খাইছিলে আৰু সেইবিলাকো মানে কি হৈছে তাৰ এতিয়া ঠাণ্ডা দিনত মানে বেছি হৈছে আৰু তাৰ সেইখিনি সময়তে আকৌ তাক সেইখন বাইকে খুন্দিয়াই দিছে আৰু আপোনালোকৰ ওচৰলৈ সিহঁতি ভিডিঅ' আগবঢ়াইছোঁ চাওকচোন আকৌ লগ পাই আছোঁ ফাইনেলি মোৰ সেয়া চালি হৈ গ'ল চাওক এইখিনি কৰি দিয়ক ৰ'ব সেয়া চাওক এইখিনি মানে বেছি হেৰিলৈকে চালিব নালাগে খুৰচিলৈকে একদম বস্তুটো খুব মিহি হ'ব লাগে এইখিনিয়ে জানো এইখিনিয়ে জেং পিঠা বনাওঁ আৰু কেনেকৈ বনাওঁ সেইটো চাই থাকিব সকলোখিনি গম পাব বা শিকিব পাৰিব যিকেইগৰাকী মোক ফ্ৰেণ্ডে সুধিছিলে জেং পিঠা কেনেকৈ বনায় বুলি তেওঁলোকে সম্পূৰ্ণ ভিডিঅ'টো চাব দেই তেতিয়া নুসুধিলেও হ'ব নিজে বনাব পাৰিব অতি সহজ নিশ্চয় ভিডিঅ'টো দেখিলে নহয়নে আৰু তেওঁ সেই ছবিখন দেখি পেলাই বাৰু বেয়া লগা নাইনে কওকচোন সঁচাকৈ কৈছোঁ দেই কোনোবাই যদি এইবিলাক কৰোঁ বুলি কৰিছে এইবিলাক কাম নকৰিব কিন্তু আপোনালোকে মানে তেজৰ গ'লত সেইটো কৰিব পাৰে কিন্তু ওপৰলৈ আপোনালোকক দেখি আছে গতিকে আৰু বেছি নকওঁ মনটো বহুত দুখ লাগিছে গতিকে এইখিনিয়ে ক'লোঁ আৰু একদম আপোনালোকক সুমতি দিয়ক এইবিলাক বেয়া বুদ্ধিখিনি যাতে আপোনালোকৰ মনৰ পৰা যায় তাকেই কামনা কৰিছোঁ আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই